নমস্কাৰ পোশাক হ্যান্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালো এটা হৰুকে ভিডিও আজি আপোনালোকলৈ আগবঢ়াইছো আমাৰ নতুন নতুন কালেকচনবোৰ আকৌ আহি পৰিছে আপোনালোকক দেখুৱাবৰ কাৰণে হৰুকে আপোনালোকলৈ এটা ভিডিও আনিছো সাব পাৰে ষ্টেপুল কটন কটন ননী বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ডিজাইনত আহি পৰিছে এই আপোনাৰ ষ্টেপুল কটনত আছে আপোনাৰ ষ্টেপুল কটন স্লাব কটন আৰু আমাৰ টচ কটন নিজৰ প্ৰডাকচন হয় আমাৰ এয়া সাব পাৰে টচ কটনত বহুতো ধুনীয়া হয় ডিজাইন নতুন ডিজাইনত আমি এটো বনাইছো পাৰে টচ কটনৰ বিভিন্ন ধৰণৰ কালাৰত আছে এইবিলাক চাব পাৰে টচ কটনৰ বহুতেই ধুনীয়া এইখন চাদৰ হয় বহুত ধুনীয়া টচ কটনৰ কাপোৰ চাব পাৰে আৰু এইখিনি চাব পাৰে আপোনাৰ ষ্টেপুল কটনত আহিছে আপোনাৰ এইখিনি থাকিব আমাৰ স্লাব কটনৰ আমাৰ নিজৰ প্ৰডাকচন হয় এইবিলাক ডিজাইন কালাৰ আপোনালোকে ক'তো নাপাব সেইখিনি চাব পাৰে আহিব পাৰিব আমাৰ দোকানত আপোনালোকে আৰু আমাৰ ডেছক্ৰিপশ্যনত আমাৰ নাম্বাৰ কণ্টেক্ট নাম্বাৰ এড্ৰেছ সকলোবোৰ দিয়াই আছে তথাপিও এবাৰ আপোনালোকক জনাই দিছোঁ আমাৰ কণ্টেক্ট নাম্বাৰকেইটা হৈছে 9101063874 আৰু এটা 8403969782 আৰু গুৱাহাটী ক্লাব আমবাৰী বুঢ়ামজিক কমপ্লেক্স অপজিট উইণ্টাৰপ হস্পিটেল AGP অফিচৰ প্ৰায় ওচৰতে আহিব আপোনালোকে আমাৰ কালেকশ্যনবোৰ বহুতো ধুনীয়া ধুনীয়া হেণ্ডলুমৰ হয় আপোনালোকে নিজৰ পচন্দৰ কাপোৰযোৰ নিশ্চয় ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ।